প্ৰথমতে মই এই লাইনিংখিনি কাটি লৈছোঁ, যিখিনি মোৰ ব্লাউজৰ জোখত মই কাটি লৈছোঁ আৰু ইয়াৰ মাজত মোৰ পেড ফিটিং হ'ব। তো আপোনালোক কেনেকৈ কাটিং কৰি পেডটো ফিটিং কৰিম সেইটো মই দেখাওঁ আপোনালোকক। তো প্ৰথমতে কাপোৰটো অলপমান প্ৰেছ মাৰি সমান কৰি ল'ব আৰু এইখন মোৰ যিটো লাইনিং হয় মানে ব্লাউজখনৰ তলত থাকিব, ডাবল লাইনিং হ'ব আৰু তাৰ মাজত পেড হ'ব। তো এইটো মোৰ মেইন কাপোৰ হয় আৰু লাইনিংটোত পেড ফিটিং হ'ব। তো এনেকৈ মাৰ্ক কৰি ফাৰ্ষ্টত দুই চাইডত এনেকৈ মাৰ্ক কৰিম, মাৰ্ক কৰি এনেকৈ কাটি দিম অলপমান। তো আপোনালোকে চাই থাকক কেনেকৈ কাটিছোঁ। তো এইটো আমাৰ চিলাই হৈ গ'ল। এতিয়া আমি পেডটো জুখি চাম, এইটো মিডিল পইণ্টটো হৈছে নে নাই। তো এইটো ঠিকে আছে। এতিয়া পেডটো এনেকৈ উল্টাই ধুনীয়াকৈ ৰাউণ্ড চিলাই মাৰি ল'ম। কাষেদি চিলাই মাৰি পেডটো লক কৰি ল'ম। ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ৰাখিব, যাতে মই দিয়া ভিডিঅ'সমূহ প্ৰথমতে আপোনাৰ ওচৰত যায় পায়। কাপোৰটো ইয়াৰ ওপৰত দি এইটো জুখি ল'ম, জুখি লৈ আমাৰ কিমানখিনি তলতি হ'ব সেইটো হিচাপত চিলাই মাৰিম। তো তাৰ কাৰণে আমি এইটো মাৰ্জিন কৰিব লাগিব ইয়াতে। তো এনেকৈ কাপোৰটো মাৰ্জিন কৰি ল'ম লাইনিংটো। মাৰ্জিন কৰি কাপোৰটো এনেকৈ হ'ব, এইটো উল্টাই দি এনেকৈ চিলাই মাৰিম। তো এইটো চিলাই মাৰি তাৰপিছত এইটো উল্টাই চাম কেনেকুৱা হৈছে, তাৰপিছত আমি বাকী কামখিনি কৰিম।
চাইছে কেনেকৈ লগালোঁ আৰু এনেকৈ নেটৰ যিবোৰ ব্লাউজ হয় আৰু সেইবোৰত পেড দিব লগা হ'লে এনেকৈ দুটা লাইনিং লাগিব আৰু মই যিটো পদ্ধতি দেখালোঁ এনেকৈ আপোনালোকে লগাব একো প্ৰব্লেম নহয় তো নিশ্চয় ভিডিঅ'টো চাই ভাল পালে